বিহু প্ৰাকখনত মুক্তি পালে সংগীতা কাকতিৰ নতুন অসমীয়া গীত পল্টন বজাৰৰ সুন্দৰবন গেষ্ট হাউছৰ মুকলি কৰিলে সালে সকুতে ৰুৱা শীৰ্ষক গীতি গীতৰ কথা অনুপম হৈকাৰ গীতিত কণ্ঠদান কৰিছে জুবিন গাৰ্গ আৰু সংগীতা কাকতিয়ে অনুষ্ঠানত উপস্থিত থাকে বিশিষ্ট শিল্পী অনুপম চৌধুৰী অসম সাহিত্য সভাৰ সভাপতি সূৰ্য হাজৰিকাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি আমাৰ শ্ৰদ্ধাৰ ডক্টৰ সূৰ্য হাজৰিকা দাদা এইটো এটা ৰোমান্টিক গীত গীতটো শ্ৰোতা ৰাইজে খুব ভাল পাব বুলি আশা কৰা হৈছে কিয়নো এইটো চালচা ষ্টাইলত কৰা হৈছে আৰু গীতটিৰ কথা অনুপম শইকীয়াৰ আৰু সুৰ সংগীত ৰূপক দেৱৰ আৰু কণ্ঠদান কৰিছে আমাৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গ লগতে ময়ো কৰিছোঁ এইটো এটা দ্বৈত সংগীত আৰু খুবেই এটা ৰোমান্টিক গীত আৰু বীটটো যথেষ্ট ফাষ্ট আৰু মই ভাবিছোঁ নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীখিনিও হয়তো এই গীতটি আদৰি ল'ব বুলি আশা কৰিছোঁ আৰু ময়ো এনেও আশা কৰিছোঁ যে আটাইয়ে সকলো বয়সৰ শ্ৰোতাই যাতে গীতটি আদৰি লয় তাৰ বাবে মই আশা কৰিছোঁ আৰু বিদায় লোৱাৰ নমস্কাৰ ষ্ট্ৰং নহয়